নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ষ্টাডি ইন আছামিজ। তোমালোকৰ সন্মুখত আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই নতুন ভিডিঅ'ত তোমালোকক ক'ব বিচাৰিছোঁ, এইচ এছ এল চি যি পৰীক্ষাবোৰ হৈ গৈছে তাৰে 2015 চনৰ যি কুৱেশ্যন পেপাৰ আছিল তাৰ চলিউশ্যনখিনি, আৰু সেইটো হ'ব ছায়েন্সৰ। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'ত তোমালোকক যি 15 চনৰ কুৱেশ্যন পেপাৰ আছিল তাৰে 10টা কুৱেশ্যন, অৰ্থাৎ 1-10 যি কুৱেশ্যন আছিল সেই 10টা কুৱেশ্যন কৰিম, আৰু নেক্সট ভিডিঅ'ত তাৰপিছৰ কুৱেশ্যনবোৰ আমি চলিউশ্যন কৰিম। চোৱা, 1 নম্বৰ কুৱেশ্যনটো কি কৈছে, এটা দ্ৰৱই গুৰি কৰি লোৱা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে। গেছটোৱে চূণপানী খোলা কৰে, দ্ৰৱটোত থাকে। আমি জানো যি কণীৰ খোলা আছে, এই কণীৰ খোলাত থাকে কেলছিয়াম কাৰ্বনেট, আৰু কেলছিয়াম কাৰ্বনেট যেতিয়া এইচ চি এলৰ লগত বিক্ৰিয়া কৰে তেতিয়া কেলছিয়াম ক্লোৰাইড কাৰ্বন ডাই অক্সাইড উৎপন্ন হয়, আৰু ইয়াৰে যি কাৰ্বন ডাই অক্সাইড আছে এই কাৰ্বন ডাই অক্সাইড চূণপানী যিটো আছে সেইটো ঘোলা কৰি দিয়ে। কাৰ্বন ডাই অক্সাইডৰ লগত আৰু ছাইড প্ৰডাক্ট থাকে যেনেকুৱা ৱাটাৰ থাকে, কিন্তু আমাৰ যি ছাইড প্ৰডাক্ট এটা আছে কাৰ্বন ডাই অক্সাইড, এই কাৰ্বন ডাই অক্সাইডটোৱে চূণপানী ঘোলা কৰি দিয়ে। অৰ্থাৎ যি দ্ৰৱটো হ'ব সেইটো হ'ব এইচ চি এল, অৰ্থাৎ চূণপানীৰ লগত যি বিক্ৰিয়া কৰিব সেইটো হ'ব এইচ চি এল। তাৰপিছৰ কুৱেশ্যনটো চোৱা, তলৰ কোনটো ধাতুৱে কপাৰ ছালফেটৰ দ্ৰৱৰ পৰা কপাৰক অপহৃত কৰিব পাৰে। আমি জানো যাৰ সক্ৰিয়তা কপাৰতকৈ বেছি হ'ব সিয়ে কপাৰক কপাৰ ছালফেটৰ পৰা আঁতৰ কৰিব পাৰিব। চিলভাৰৰ সক্ৰিয়তা কপাৰতকৈ কম, গোল্ডৰ কপাৰতকৈ কম, তেতিয়াহ'লে জিংক, এই জিংকটো হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। জিংকৰ সক্ৰিয়তা কপাৰতকৈ বহুত বেছি। চোৱা 3 নম্বৰ কুৱেশ্যনটো, 3 নম্বৰ কুৱেশ্যনটো কৈছে যে প্ৰপেনৰ অণু এটাত কেইটা সহযোজী বান্ধনি থাকে। আমি জানো মিথেন, ইথেন, প্ৰপেন। এই প্ৰপেনৰ অণুত ইয়াত থাকিব 3টা হাইড্ৰজেন, ইয়াত থাকিব 2টা, আৰু ইয়াত থাকিব 3টা, অৰ্থাৎ ইয়াত 3টা বণ্ড বান্ধনি, ইয়াত 3টা, 6টা, 7টা, 8টা, 9টা, 10টা, টোটেল 10টা সহযোজী বান্ধনি হ'ব, অৰ্থাৎ অপশ্যন এ কাৰেক্ট হৈ যাব। ইয়াৰে পিছত যি 4 নম্বৰ কুৱেশ্যনটো আছে সেইটো চোৱা, যে তলত দিয়া মৌলবোৰৰ ধাতুকল্পটো বাছি উলিওৱা। 7টা ধাতুকল্পৰে ইয়াৰ এটা অপশ্যনত দিয়া আছে, সেইটো ওলাব লাগে। আৰু যি ছডিয়াম দিয়া আছে, আমি জানো ছডিয়ামটো ধাতুকল্প নহয়, এইটো ধাতু হয়, এলুমিনিয়ামো ধাতু হয়, ক্লৰিন অধাতু, আৰু অপশ্যন ডি যিটো আছে বৰণ, বৰণটো অধাতু হয়, বৰণ, শ্লিকন, এণ্টিমনি, এই আটাইবোৰ কি হ'ব ধাতুকল্প। তাৰপিছৰ কুৱেশ্যনটো আছে যে শুদ্ধ উত্তৰটো বাছি উলিওৱা। এটা পদাৰ্থৰ ৰোধকতাৰ এছা একক কি, ৰোধকতাৰ এছা একক ওম মিটাৰ, অৰ্থাৎ অপশ্যন বি কাৰেক্ট হৈ যাব। যি 6 নম্বৰ কুৱেশ্যনটো আছে, 6 নম্বৰ কুৱেশ্যনটো চোৱা, যে প্ৰবাহযুক্ত দীঘল ছলেনইড এটাৰ ভিতৰত চৌম্বক ক্ষেত্ৰ, আমি জানো যে ছলেনইড যদি এটা থাকে আৰু ইয়াত তাৰে মেৰুৱা থাকে, এই ছলেনইডৰ ভিতৰত, ইয়াৰ ভিতৰত যি আমাৰ চৌম্বক ক্ষেত্ৰ থাকে অৰ্থাৎ মেগনেটিক ফিল্ড থাকে, এইটো সকলো বিন্দুতে একেই থাকিব, অৰ্থাৎ ইয়াৰ কাৰেক্ট এনচাৰ যিটো হ'ব সেইটো হ'ব অপশ্যন ডি, সকলো বিন্দুত একে থাকে। ইয়াৰ পিছৰ কুৱেশ্যন যিটো আছে সেইটো চোৱা, 7 নম্বৰ কুৱেশ্যন, যে চৰ্বিৰ অণুৰ ইমালচিফিকেশ্যন সংগঠিত কৰে। যে চৰ্বিৰ যি অণুৰ ইমালচিফিকেশ্যন হয় সেইটোৱে যি পিত্ত লৱণ অৰ্থাৎ বাইল চল্ট যি আছে সেইটোৱে সংগঠিত কৰে, অৰ্থাৎ অপশ্যন কাৰেক্ট হৈ যাব চি, পিত্ত লৱণে চৰ্বিৰ ইমালচিফিকেশ্যন কৰে। তাৰপিছত 8 নম্বৰ কুৱেশ্যনটো চোৱা, কু বিভাজনত উদ্দীপনা যোগান ধৰা উদ্ভিদৰ সঞ্জীৱিনী পদাৰ্থ হ'ল। যি সঞ্জীৱিনী পদাৰ্থ আছে উদ্ভিদৰ তাৰে কু বিভাজনত সহায় কৰা এই সঞ্জীৱিনী পদাৰ্থটো হ'ল চাইটোকাইনিন। ইয়াৰে একেবাৰে লাষ্ট কুৱেশ্যনটো, 9 নম্বৰ কুৱেশ্যনটো চোৱা, যে তলৰ কোনটো জীৱ নিম্নীকৰণ আৱৰ্জনা নহয়, কোনটো পদাৰ্থ বা আৱৰ্জনা একেবাৰে মিহলি হৈ শেষ হৈ নাযায়। অপশ্যন আছে শাক পাচলিৰ, পাকঘৰৰ শাক পাচলিৰ আৱৰ্জনা, এইটো মিহলি হৈ যায়, পুৰণি ফটা কাপোৰ এইটো এটা সময়ত
মিহলি হৈ যাব। প্লাষ্টিকৰ মোনাটো কেতিয়াও মিহলি নহয়, পুৰণি বাতৰি কাকত মিহলি হ'ব। তেতিয়াহ'লে জীৱ অনিম্নীকৰণ হ'ব অপশ্যন চি, অৰ্থাৎ এইটো জীৱ নিম্নীকৰণ পদাৰ্থ নহয়। ইয়াৰ পিছতে দহ নম্বৰ কুৱেশ্যন আৰু তোমালোকৰ লাষ্ট কুৱেশ্যনটো কৈছে, দুটা টু উম ৰোডৰ তাঁৰ এডাল চাৰিটা সমান অংশত ভাগ কৰা হ'ল। টু উম ৰোডৰ তাঁৰ এডাল চাৰিটা সমান অংশত ভাগ কৰিছে, অংশ চাৰিটা সমান্তৰাল সজ্জাত সংযোগ কৰা হ'ল। সমান্তৰাল সজ্জাৰ সমতুল্য ৰোধ আৰ বুজালে টু উম ইজ টু আৰ কি হ'ব। টু উম ৰোধ এটা চাৰিটা ভাগত ভাগ কৰিছে, অৰ্থাৎ প্ৰতিটো ভাগত ওৱান বাই টু পৰিব। আৰু দি আছে ইয়াৰ সমতুল্য ৰোধ কিমান, ওৱান বাই আৰ, আৰু গোটেইখিনি কিহত আছে সমান্তৰাল সজ্জাত আছে, পেৰেলেল ছিৰিজ। তেতিয়াহ'লে কি হ'ব, ওৱান বাই ওৱান বাই টু ইনটু ফ'ৰ, চাৰিটা আছে তেতিয়াহ'লে কি হ'ব, চাৰি পূৰণ হৈ যাব। এই দুই চাৰিগুণে কিমান হ'ব, আঠ, অৰ্থাৎ যি আৰ ওলাব সেই আৰ হ'ব ওৱান বাই এইট। তাৰপিছত আমাৰ অনুপাত লাগে কি, আৰৰ মানটো আমি পালোঁ ওৱান বাই এইট, টু উম ইজ টু আৰ ওলাব লাগে। টু উম দিয়া আছে আৰৰ মান ওৱান বাই এইট, আঠটো তলত হৰণ হৈ আছে, ইয়াত গ'লে পূৰণ হৈ যাব, অৰ্থাৎ ষোল্ল হৈ যাব। কাৰেক্ট অপশ্যনটো হ'ব ষোল্ল, অপশ্যন এ হৈ যাব কাৰেক্ট। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্রাইব কৰিবা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।